ধনী মানুহৰ ঘৰত মানে চাবলৈ যাব লাগে আৰু দুখীয়া মানুহৰ ঘৰত মানে খাবলৈ যাব লাগে। লোকেশ্যনটো গাঁৱৰ একদম গাঁৱৰ মাজে মাজে গৈ আছোঁ আমি। আৰু যোনে যোনে আহিছে হাবুং তেনেহ'লেতো জেগাটো চিনি পাইছে, আৰু যোনে যোনে অহা নাই তেনেহ'লে আমাৰ ভিডিঅ'টোৰ জৰিয়তে চাব পাৰিব ধুনীয়াকৈ হাবুং। হে গাইজ, পুনৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই যাত্ৰাত। বৰ্তমান আজি আমাৰ যাত্ৰা হৈছে তেজপুৰৰ পৰা গহপুৰলৈ, প্ৰায় 120 কিলোমিটাৰমান হ'ব। সেইডোখৰ বালিপাৰা নামৰ জেগাডোখৰত পাইছোঁহি। তো বৰ্তমানলৈকে দুখন গাড়ী লিফ্ট পাইছোঁ, এণ্ড বেছি দূৰ দূৰ নহয়, একেবাৰে লং লিফ্ট পাবলৈ হ'লে অলপ আমি ডাঙৰ গাড়ী লিফ্ট ল'ব লাগিব, এণ্ড বেছি টাইম নালাগে, প্ৰায় 2 ঘণ্টামানৰ ৰাস্তা যদি ডাইৰেক্ট গাড়ী পাই যাওঁ। চাওঁ পাওঁগৈ নেপাওঁগৈ, ঠিক নে? এয়া ৰাস্তা কিনাৰতে এনেকৈ ফল মূলৰ দোকান, নাৰিকলৰ পানী 60 টকা বুলি। তো গাইজ, মানে কেছটো এনেকুৱা হৈ গ'ল, আমি যে কৈছিলোঁ আপোনালোকক গহপুৰ আহিম বুলি, কিন্তু গহপুৰ মানে আমাৰ হেৰিটো চেঞ্জ হৈ গ'ল, প্লেনিংটো চেঞ্জ হৈ গ'ল। তো খোজকাঢ়ি খোজকাঢ়ি আহি থাকোঁতে গাড়ী এখন পাই গ'লোঁ, টাটা আছে এখন, মানুহজনক চিনাকি কৰাম বাৰু আপোনালোকক। তাৰ আগতে কৈ দিওঁ, আমি মানে এতিয়া ডাইৰেক্ট গহপুৰ পাৰ হৈ, বিশ্বনাথ চাৰিআলি পাৰ হৈ, গহপুৰ পাৰ হৈ আমি ডাইৰেক্ট পাই গ'লোঁ এতিয়া বান্দৰদোৱা। আৰু ইয়াতে আছে আপোনাৰ ইটানগৰলৈ সোমোৱা গেটখন, মানে অসম আৰু অৰুণাচলৰ বৰ্ডাৰ গেট, তো ইয়াতে আছে। এণ্ড তাৰপিছত আজি আমি গৈ আছোঁ লখিমপুৰ। দি নেক্সট ডে, গুড মৰ্ণিং গাইজ। তো আজি হৈ গ'ল নেক্সট ডে আমাৰ জাৰ্ণিটো, যোৱাকালি ৰাতি পাওঁহি মানে ৰাতিয়ে হৈ গ'ল, সেইকাৰণে ভিডিঅ' চিডিঅ' বনোৱা নহ'ল। আৰু যোৱাকালি আমাক কোনে লৈ আহিলে সেইটো আপোনালোকক দেখুৱাই নাই। তো এইফালে এই মহান ব্যক্তিজন, নমস্কাৰ, আপোনাৰ পৰিচয়টো দি দিয়ক, নামটো। মোৰ নাম শ্ৰী ভাস্কৰ গগৈ, মই এজন ড্ৰাইভাৰ হয়। দাদাক ৰাস্তাতে লগ পাই পেলাই বোলে ক'ৰবাত কিবা সুবিধা হ'ব নি, মোৰ ঘৰলৈকে লৈ আহিলোঁ। আগতে আমাৰ আইতাহঁতে কৈছিলে দুখীয়া ঘৰত খাবলৈ যাবা আৰু ধনী ঘৰত চাবলৈ যাবা বুলি। তো সেই কথাটো মানে সত্য, ধনী মানুহৰ ঘৰত মানে চাবলৈ যাব লাগে আৰু দুখীয়া মানুহৰ ঘৰত মানে খাবলৈ যাব লাগে। কি খাওঁ মানে উভয় নদীকে, আলহী আহিলে বুলি মাছে মাংসই না, মানুহজনে আমাক চিনি পায় না, কিবা না না কিবা সম্বন্ধ, ঘপকেনে ৰাস্তাত পাই মেলি ক'ত যাবা ক'লে, আমি লখিমপুৰ। তাৰপিছত লখিমপুৰ ক'ত থাকিবা কৈছে, য'তে সুবিধা হয় বুলি এনেকৈ ক'লোঁ কথাষাৰ। তাৰপিছত তেওঁ সেই বোলা আমাৰ ঘৰলৈ যাবা বুলি কৈ লৈ আহিলে। আহি কিনে বাপৰে, মাছ মাংস মানে কি খাবা মানে, তো সেইবোৰ দেখাই থকা নহ'ল। তাৰপিছত ৰাতিপুৱা একদম ৰুটি চুটি বনাই দিছে। আৰু ধনী মানুহৰ ঘৰত মানে আপোনাৰ অকল চাহ একাপ খাবলৈও মানে আপোনাৰ চাহ খাব নেকি বুলি সুধিছে মানে, তো সেইটোৱে মানে কথাটো। দুখীয়া ঘৰত মানে খাবলৈ যাব লাগে আৰু ধনী মানুহৰ ঘৰত সদায় চাবলৈ যাব লাগে। আৰু বাকী বলক, এই লখিমপুৰ ধেমাজি বাইপাছ, এণ্ড কিয় লখিমপুৰত চাবলগীয়া তেনেকৈ একো বস্তুৱে নাই, তো সেইটো কাৰণে আমি বাইপাছ লৈ কিনে চিধা ধেমাজি গৈছোঁ। আৰু ধেমাজিৰ পৰা ধেমাজিত চাওঁ কিবা আছে নেকি, তো গুগলত চাই চাই আহি থকা হৈছে যিহেতু, যলৈ গুগলে লৈ গৈছে বা ৰাস্তাই লৈ গৈছে আমি তালৈ গৈ আছোঁ। আৰু ধেমাজি ডাইৰেক্ট ধেমাজি যাম, ধেমাজিৰ পৰা 72 কিলোমিটাৰ দেখাইছে। তো চাওঁ আজি পাওঁগৈ নাপাওঁগৈ, য'তে পাওঁগৈ তাতে কেম্পিং কৰিব লাগিব। এণ্ড নাজানো আজি আমাৰ কপালত কোন আছে, কি লিখা আছে। গাইজ, আমি লিফ্ট পাই গ'লোঁ একদম ডাঙৰ ট্ৰাক এখনত, ট্ৰাক মানে এখন ডাম্পাৰ, ডাম্পাৰ বুলি ক'ম ন, ডাম্পাৰ। আৰু এইফালে দাদা দিলে নমস্কাৰ, হেপি নিউ ইয়েৰ ফাৰ্ষ্টে। আৰু দাদা ঘৰ যোৰহাটতে হয়, নামটো কি আছিলে আপোনাৰ? সুৰজ। কি লিখে? ফাৰ্ষ্ট শুনিছে এইটো টাইটেলটো। বাকী আমি ডাইৰেক্ট গোগামুখলৈকে লিফ্ট পাই গ'লোঁ। গোগামুখৰ পৰা ধেমাজিতো বেছি দূৰ নহয়, 30 কিলোমিটাৰ আছে ন, গোগামুখৰ পৰা ধেমাজি 30 কিলোমিটাৰ, ইয়াৰ পৰা গোগামুখলৈ 40 কিলোমিটাৰ। চ' অলমষ্ট আধা ৰাস্তা আমাৰ লিফ্ট পাই গ'লোঁ। বাকী আৰু এইফালে চিধা ধেমা লখি আপোনাৰ অৰুণাচলো যাব পাৰি, সেইফালে অৰুণাচল গোটেই পাহাৰ, এণ্ড বঢ়িয়া। গাইজ, তো দাদাজন গৈছে মাজুলী, তো আমি বৰ্তমান আমাক নমাই দিলে এডোখৰ হৈ গ'ল গোগামুখ চাৰিআলি। এণ্ড ইয়াৰ পৰা আমি এতিয়া ৰাইট লৈ গ'লে মানে পামগৈ ধেমাজি, বেছি দূৰ নাই আৰু। তো চাওঁ আজি ধেমাজি আমি ক'ত যাওঁ কি কথা। এয়া গোগামুখ টাউনখন অলপ ডাঙৰে আছে, টাউন মানে কি আৰু ডাইৰেক্ট হাইৱে কিনাৰতে বস্তু চস্তু দোকান চোকানবোৰ আছে, তো সেইটো কাৰণে অলপ
মানে বহল হয়ে আছে ধুনিয়া। আমি রেকর্ড পালোহি মইনাপাড়া ধেমাজি ধেমাজি পোৱা নাই আচ্ছা আচ্ছা তো গাইজ আমি এতিয়া পালোহি মইনাপাড়া লখিমপুৰ ডিষ্ট্ৰিক্টতে আছোঁ আৰু এইটো ধেমাজি মইনাপাড়া আচ্ছা আচ্ছা তো ধেমাজি ডিষ্ট্ৰিক্টত সোমাই গ'লোঁ মইনাপাড়া পালোহি এণ্ড ভাইটিকেইটাৰ নামটো কি আছিলে ত্ৰিদীপ আৰু এইফালে দাদা আৰু এইফালে আৰু এওঁলোকে ব্ৰেড দিছে গিফ্ট দিছে আৰু কি কি দিছে প্ৰথমতে মোক এইটো দিলে মানে এটি সুধিলে ইমান কষ্ট কাৰণে ধৰকৈ পানী গৰম দিলে মোৰ তেতিয়া ভাল হ'ল আকৌ আহি মেলি এইটো বস্তু দিছে এইটো মানে আচলতে ডাঙৰ বস্তু আমাৰ মানে মা দেখা দিলে মোৰ ডাঙৰ বস্তু থেংক ইউ তো গাইজ আহি পালোঁ ধেমাজিৰ বেষ্ট ফেমাছ অলপ মানে বহুতেই ফেমাছ নেকি বহুতেই ফেমাছ তো ধেমাজিৰ ফেমাছ লোকেশ্যন এটাত অলপ চাওক লোকেশ্যনটো এটা ৰোডটো মানে কি হ'ল দুইটা ছাইডে পূৰা ধুনীয়া ধুনীয়াকৈ গছ আছে ফটো শ্বুটৰ কাৰণে বেছিকৈ আহে চাগে ন ফটো শ্বুটৰ কাৰণে তো এইটো জেগাটোৰ নাম হৈ গ'ল জয়পুৰ তিনিআলি জয়পুৰ তিনিআলি আহিব আহিলে মানে যদি কেতিয়াবা ধেমাজি আহে ধুনীয়া লাগিছে এণ্ড ঠাণ্ডা পৰিৱেশটো চালে গম পাব আপোনালোকে খোজকাঢ়ি আমি আপোনাৰ গোগামুখৰ পৰা ভেবেলি পালোহি এণ্ড তাৰপিছত এইফালে দাদাক লগ পালোঁ দাদা ৰখিলে থেংক ইউ দাদা আপোনাৰ নামটো কৈ থাকে কোৱা মোৰ ধৰমজিৎ দলে অ'কে তো এওঁ ইয়াৰে হয় লোকেল আৰু আমি গৈ আছোঁ এতিয়া আপোনাৰ হাবুং গাইজ আমি দাদাজনৰ লগত বাটঘৰীয়া নামৰ জেগা এটুকুৰা তেওঁ নমাই দিলে অলমষ্ট আধা বাট মানে হৈ গ'ল আৰু ইয়াৰ পৰা 5-6 কিলোমিটাৰমানৰ আগত আছে হাবুংখন হাবুং যোনটো প্লেচটো তো তালৈ বেছি দূৰ নাই পামগৈ আৰু তো চাই থাকক আজি আমাৰ এই যাত্ৰাটোত তো ভাল লাগিল ধৰম দা যদি চাই আছে আপুনি তো বহুত বহুত ধন্যবাদ তো ধুনীয়া লাগিছে প্লেচটো লোকেশ্যনটো গাঁৱৰ একদম গাঁৱৰ মাজে মাজে গৈ আছোঁ আমি আৰু যোনে যোনে আহিছে হাবুং তেনেহ'লেতো জেগাটো চিনি পাইছে আৰু যোনে যোনে অহা নাই তেনেহ'লে আমাৰ ভিডিঅ'টোৰ জৰিয়তে চাব পাৰিব ধুনীয়াকৈ হাবুং কসম তাম ধুলি বে তাম ধুলি খাই আছো হাবুং ধুলি খাই খাই হাবুং এটা লিপ পাইছো আধা লাগে আৰু 5 কিলোমিটাৰ মান বুলি কৈছিলো নহয় বেছি আছে 12 কিলোমিটাৰ আছিলে তাৰপৰা অলপ দূৰ লিপ দিছে আৰু তাৰপিছত আকৌ খোজকাঢ়িব লাগিব ৰাস্তা তাম বেয়া এইফালে বনাই আছে বাৰু গাইজ ফাইনেলি পাই গ'লোঁ এই হাবুং মানে গেটখন এণ্ড আমাক হেল্প কৰিলে মানে এইডোখৰ পৰা প্ৰায় 7 কিলোমিটাৰমান আমাৰ হেল্প কৰিছিলে দাদা কি নাম আছিলে দিকু কোচ দিকু দা আমাক হেল্প কৰিলে চ' থেংক ইউ বহুত বহুত ধন্যবাদ এয়া আমি হাবুং গেট পালোঁহি এণ্ড তাৰ মুখৰ পৰিৱেশটো এয়া দোকানে দোকানে ভৰ্তি হৈছে তাই সময় আপোনাৰ এইটো জেট সকলো বস্তু পাব ইয়াত গাইজ ফাইনেলি পাই গ'লোঁ হাবুং চ' এয়া হৈ গ'ল আদৰণি গেট এণ্ড বাকী হাবুঙৰ বিষয়ে নেক্সট ভিডিঅ'ত আপোনালোকে স্পেচিয়েলি এটা ভিডিঅ' বনাই দেখাম আৰু এইফালে পূৰা পিকনিক চলি আছে মানুহবোৰে মানে ইয়াত পিকনিক খাবলৈ আহে আজিকালি চব প্লেচত দেখিছে পিকনিক খাবলৈ মানে বেছি মানুহখনে হেৰি কৰে পিকনিক খোৱাই প্লেচ বনাই দিছে বাট বাকী ঠিক আছে তেনেহ'লে এতিয়া আমি থকা মেলাৰ ব্যৱস্থা কৰি লওঁ এণ্ড চাই লওঁ সুবিধা চুবিধা চব কমিটি মানুহৰ লগত কথা পাতি মেলি থকা মেলাৰ ব্যৱস্থাটো কৰি লওঁ বাকী দেখাম আপোনালোকক হাবুংখন নেক্সট ভিডিঅ'ত পাব তো আজিৰ ভিডিঅ'টো ইমানটোৱে চাই ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এই চেহেৰাটো যদি নতুনকৈ দেখি আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব বুটামটো টেপি কিনে বেলটো অল কৰি ল'ব বাকী কিবা ইণ্টাৰেষ্টিং হ'লে দেখাম ৰাতিলৈ নহ'লে তেতিয়াহ'লে বাই বাই আৰু এয়া হাবুং গাইজ আমাৰ থকা ব্যৱস্থা হৈ গ'ল ফাইনেলি হাবুং যোনটো আমাৰ আহোমৰ যোনটো ৰাজধানী দ্বিতীয় ৰাজধানী আছিলে ন দ্বিতীয় ৰাজধানী আছিলে তো তাতে আমি আজি আছোঁ আৰু নিশাটো ইয়াতে কটাম সেইটো আমাৰ বিচনা চিচনা এইফালে আছে এইফালে আমাৰ বৰ্তা এজন আছে আৰু এটা ইম্পৰ্টেণ্ট কথা এই মঞ্চখনত কি তিনিটা কি আছে তিনিটা কি আছে তিনিজন গগৈ মানে কি হ'ল এনেকুৱা হয় ন মানে জুই যেনেকে তিনিটা খুঁটি নহ'লে এইটো আপোনাৰ গঠাটো নিমিলে নহয়
তিনটা গগৈ নহলে কি মানে আড্ডাটো নিমিলে নি তই মঞ্চখনত তিনটা গগৈ আছো আৰু তাম মানে এতিয়া তেওঁ কৈ আছে তেওঁ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰি আছে আমাৰ মাজত বাকী লগতে চলি আছে আমাৰ এইটো যোনটো নহ'লে নহয় আমাৰ আহোমৰ এইফালে এক কলৰ থৈ দিছে মন ভাই হেক কৰিলে দুবাতি ময়ো দুবাতি খালোঁ এণ্ড আৰু খাম লাহে লাহে তো অলপ ৰেষ্ট দিছোঁ মানে বেছিকৈ খালে দিগদাৰ আছে বুলি তো ঠিক আছে গাইজ আজিৰ ভিডিঅ'টো ইমানে চাই ভাল পালে এটা লাইক কৰি দিব নতুনকৈ যদি আমাৰ চেনেল আহিছে তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব বাকী লগ পাম অন্য এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে কি হাম হেম কি বাই বাইটো কি কয় টাংলা খুব টাং বাই বাই কওক টাংলাই টাংলা খুব টাং ঠিক আছে টাংলাই খুব টাং এতিয়া টাংলাই খুব ওকে।